নমস্কাৰ এই মুহূৰ্তত এটা অতি গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। আৰশাদ মাদানীৰ এটা বিশেষ মন্তব্য এতিয়া দেশজুৰি ব্যাপক চৰ্চা লাভ কৰিছে। চৰকাৰে নুবুজিলেও নুবুজিলে সংখ্যালঘু নাথাকিব, বহুসংখ্যকো নাথাকিব। অৰ্থাৎ যদি চৰকাৰে বুজি নাপায়, মাইনৰিটি অথবা মেজৰিটি বুলি একো নাথাকিব। আৰশাদ মাদানীৰ এটা বিশেষ মন্তব্যক লৈ এতিয়া দেশজুৰি ব্যাপক চৰ্চা আৰম্ভ হৈছে। জমিয়ত উলেমা ই হিন্দৰ নেতাগৰাকীয়ে এই মন্তব্য প্ৰকাশ কৰিছে যে চৰকাৰে নুবুজিলে সংখ্যালঘু নাথাকিব, বহুসংখ্যকো নাথাকিব। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছে। চৰকাৰে নুবুজিলে সংখ্যালঘু নাথাকিব, বহুসংখ্যকো নাথাকিব। চৰকাৰে নুবুজিলে দেশ ধ্বংস হৈ যাব। আৰশাদ মাদানীৰ ফালৰ পৰা এনেধৰণৰ মন্তব্য প্ৰকাশ কৰাৰ খবৰ আহিছে। উত্তৰ প্ৰদেশৰ দেৱবন্দত আৰশাদ মাদানীয়ে এনেধৰণৰ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। দেশ স্বাধীন হোৱাৰ সময়তো জমিয়ত উলেমা ই হিন্দে বহু ত্যাগ স্বীকাৰ কৰিছিল। এই মন্তব্য আৰশাদ মাদানী। ভাৰতবৰ্ষ আমাৰো দেশ, আমি বাহিৰৰ পৰা অহা নাই। ভাৰতবৰ্ষ আমাৰো দেশ, আমি বাহিৰৰ পৰা অহা নাই। এয়া আৰশাদ মাদানীৰ মন্তব্য। হিন্দুৰ সৈতে আমাৰ যুঁজ নহয়, চৰকাৰৰ সৈতেহে আমাৰ যুঁজ। যি চৰকাৰে ধৰ্মৰ নামত খেল খেলে সেইসকলৰ সৈতে আমাৰ যুঁজ। উত্তৰ প্ৰদেশৰ দেৱবন্দত আৰশাদ মাদানীৰ এটা বিশেষ মন্তব্য এতিয়া দেশজুৰি ব্যাপক চৰ্চা লাভ কৰিছে। জমিয়ত উলেমা ই হিন্দৰ অধ্যক্ষ আৰশাদ মাদানীয়ে কেতবোৰ চাঞ্চল্যকৰ মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। চৰকাৰে নুবুজিলে সংখ্যালঘু নাথাকিব, বহুসংখ্যকো নাথাকিব। এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছে আৰশাদ মাদানী। চৰকাৰে নুবুজিলে দেশ ধ্বংস হৈ যাব বুলিও প্ৰকাশ কৰিছে আৰশাদ মাদানীয়ে। উত্তৰ প্ৰদেশৰ দেৱবন্দত আৰশাদ মাদানীৰ এটা বিশেষ মন্তব্য এতিয়া দেশজুৰি ব্যাপক চৰ্চিত হৈ পৰিছে। আৰশাদ মাদানীয়ে উল্লেখ কৰিছে যে দেশ স্বাধীন হোৱাৰ সময়ত জমিয়ত উলেমা ই হিন্দে বহুত ত্যাগ স্বীকাৰ কৰিছে। ভাৰতবৰ্ষ আমাৰো, আমি বাহিৰৰ পৰা অহা নাই। আৰু হিন্দুৰ সৈতে আমাৰ যুঁজ নহয়, আমাৰ যুঁজ চৰকাৰৰ সৈতেহে। আমি নিশ্চয়কৈ এই মুহূৰ্তত আগবঢ়াইছোঁ। আৰু চৰকাৰে নুবুজিলে সংখ্যালঘু নাথাকিব, বহুসংখ্যকো নাথাকিব। এনেধৰণৰ মন্তব্য কৰিছে এগৰাকী আৰশাদ মাদানী। আৰু জমিয়ত উলেমা ই হিন্দৰ অধ্যক্ষগৰাকীয়ে উত্তৰ প্ৰদেশত ৰাজহুৱা সভাত এনেধৰণৰ মন্তব্য আগবঢ়াইছে, যি খবৰ এতিয়া সমগ্ৰ দেশজুৰি ব্যাপকভাৱে চৰ্চিত হৈ পৰিছে। আৰু ভাৰতবৰ্ষ আমাৰো দেশ, আমি বাহিৰৰ পৰা অহা নাই বুলিও মন্তব্য প্ৰকাশ কৰিছে জমিয়ত উলেমা ই হিন্দৰ নেতা, উলেমা ই হিন্দৰ নেতা আৰশাদ মাদানীয়ে। আৰু আমাৰ যুঁজ হিন্দুৰ সৈতে নহয়, আমাৰ যুঁজ চৰকাৰৰ সৈতে। যি চৰকাৰে ধৰ্মৰ নামত খেল খেলে সেইসকলৰ সৈতেহে আমাৰ যুঁজ বুলি মন্তব্য কৰিছে এগৰাকী জমিয়ত উলেমা ই হিন্দৰ অধ্যক্ষ আৰশাদ মাদানী।